হেল্ল' গাইজ, আশা কৰোঁ সকলোৰে খবৰ ভালে। থাম্বনেইলত চাই আপোনালোকে নিশ্চয় গমেই পাইছে, আজি আমি এটা ডিজেল ইঞ্জিন ডিচেম্বল কৰিম। এয়া হ'ল আমাৰ ডিজেল ইঞ্জিন, যিটোৰ সকলো পাৰ্টছবোৰ আমি এতিয়া খুলিম আৰু আপোনালোকক দেখুৱাম। তো আপোনালোকে চাই থাকক। এইটো হ'ল মাউণ্ট, যিটো ইঞ্জিনৰ পাৰ্টছ এটা হোল্ড কৰি ৰাখে, মানে ধৰি ৰাখে। এতিয়া কেমশ্বাফ্ট খুলিব, তাৰ কাৰণে প্ৰথমে এই ষ্টাৰ্ট বল্টকেইটা খুলি ল'ব লাগিব। তাৰপিছত কেমশ্বাফ্ট কেপ ওলাই, তাৰপিছত কেমশ্বাফ্টটো উলিয়াই দিব। এয়া খোলা হৈ গ'ল। এয়া হ'ল কেমশ্বাফ্ট কেপ। ইয়াৰ পিছত আমি কেমশ্বাফ্টটো ওলাই, আৰু এইটো হ'ল ইঞ্জিনৰ কেমশ্বাফ্ট, খোলা হৈ গ'ল। আৰু এইটো হ'ল ডাম্পাৰ পুলি, যিটো ক্ৰেংকশ্বাফ্টৰ লগত ফ্ৰণ্টত লাগি থাকে। আৰু এয়া হ'ল ইঞ্জিন হেড, খোলা হৈ গ'ল। আৰু এইটো হ'ল গাস্কেট, আৰু এইটো হ'ল ফ্লাই হুইল, আৰু এইটো খুলিব এতিয়া। আৰু এইটো হ'ল ফুয়েল ইনজেক্টৰ পাম্প, এইটো হ'ল চেন্ট্ৰিফিউগেল পাম্প, আৰু এই হ'ল আমাৰ টিমৰ ৰাইটাৰ, যে ফুল প্ৰচেছটো লিখি আছে ডিচেম্বল কৰা। এইটো হ'ল অইল পাম্প, আৰু লগতে লাগি আছে অইল ষ্ট্ৰেইনাৰ। আৰু এতিয়া ক্ৰেংকশ্বাফ্ট খুলিব, তাৰ কাৰণে প্ৰথমে পিষ্টনকেইটা উলিয়াব লাগিব। আৰু পিষ্টন উলিয়াব গ'লে প্ৰথমে ক্ৰেংক পিনৰ কেপকেইটা খুলিব লাগিব, তাৰপিছতহে পিষ্টন উলিয়াব পাৰিম। আৰু এতিয়া খুলি আছে ক্ৰেংক পিনৰ কেপ, তাৰপিছত পিষ্টনকেইটা উলিয়াই দিব, তাৰপিছত ক্ৰেংকশ্বাফ্টৰ মেইন জাৰ্নেলকেইটা খুলিব আৰু ক্ৰেংকশ্বাফ্টটো উলিয়াই দিব। এয়া হ'ল মেইন জাৰ্নেল কেপ, আৰু ইয়াৰ লগত লাগি আছে মেইন জাৰ্নেল কেবৰ বিয়াৰিং, যিটো ফ্ৰিকশ্যনৰ কাৰণে দিয়া হয়। ফাইনেলি খোলা হৈ গ'ল। আৰু এয়া আপোনালোকে চাই আছে, এইটো ক্ৰেংকশ্বাফ্ট হয়। এতিয়া উলিয়াব, এয়া হ'ল পিষ্টন। ক্ৰেংক পিনৰ কেপ, আৰু এয়া হ'ল মেইন জাৰ্নেল কেপ। এয়া আপোনালোকে দেখা পাইছে ইঞ্জিনৰ চব পাৰ্টছবিলাক, যিবিলাক আমি এতিয়া খুলি কমপ্লিট কৰিলোঁ। যদি ভিডিঅ'টো চাই ভাল লাগে তেনেহ'লে লাইক কৰি দিব, লগতে ছাবস্ক্ৰাইবো কৰি দিব। থেংক ইউ।